হেল্ল' ষ্টুডেণ্ট, আজি মই তোমালোকক আহি থকা 2025ত হ'বলগীয়া মেট্ৰিক পৰীক্ষাত এমাইল এছামিছৰ বাবে কেইটামান অতি দৰকাৰী প্ৰশ্ন প্ৰেক্টিছ পেপাৰ হিচাপে দিবলৈ ওলাইছোঁ। এই প্ৰেক্টিছ পেপাৰখন ভালদৰে চালে তোমালোকে অতি কমেও 40ৰ পৰা 45 নম্বৰ, 40ৰ পৰা 45 নম্বৰ কমন পাবা। ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত গ্ৰুপ হিচাপে বাকী থকা নম্বৰখিনিও মই দি দিম। কেৱল মাথো মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, যাতে ভিডিঅ' দিয়াৰ লগে লগে ন'টিফিকেশ্যন পোৱা। যোৱাবেলি 2024ত হৈ যোৱা মেট্ৰিক পৰীক্ষাত মই দিয়া প্ৰেক্টিছ পেপাৰবোৰৰ পৰা বহুতো কমন আহিছিল আৰু বহু ছাত্ৰ ছাত্ৰীয়ে উপকৃত হৈছিল। ভিডিঅ'টো লগৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা, যাতে তোমাৰ জৰিয়তে সিহঁতেও উপকৃত হ'ব পাৰে। আহা তেতিয়াহ'লে পলম নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তোমালোকৰ পৰীক্ষাত এমাইল এছামিছৰ পৰীক্ষাত তোমালোকৰ কবিতাৰ মূলভাৱ এটা আহিব। কবিতাৰ মূলভাৱ তোমালোকে চাবা বৰগীত আৰু প্ৰশস্তি। বৰগীত আৰু প্ৰশস্তি এই দুটাৰ পৰা এটা কমন থাকিব। যোৱা বছৰ 2024ত মই কমন দিছিলোঁ, মই অসমীয়া কবিতাটো মূলভাৱ আহিছিলে, সেইটো কমন পৰিছিলে। ঠিক আছে, এইবাৰ তোমালোকে চাবা বৰগীত আৰু প্ৰশস্তি, এইটো মূলভাৱ বা সাৰাংশ হিচাপে তোমালোকে চাবা। ইয়াত 4 মাৰ্কছ থাকিব। নাম্বাৰ 2তে চোৱা, এখন ৰচনা আহিব তোমালোকৰ। ৰচনাখনত তোমালোকৰ 8 মাৰ্কছ থাকিব। গতিকে ৰচনাখন তোমালোকে লিখিবই লাগিব, নহ'লে 8 মাৰ্কছ তোমালোকৰ হাতৰ পৰা গুচি যাব। যোৱাবেলি মই 2024ত যি ৰচনা দিছিলোঁ, 4খন ৰচনা দিছিলোঁ, তাৰ ভিতৰত 2খন কমন আছিল। প্ৰিয় গ্ৰন্থ আৰু বিজ্ঞানৰ অৱদান মোৰ কমন আছিলে। এইবেলি মই এইকেইখন তোমালোকক ৰচনা বা এছে দি দিছোঁ। এইকেইখনৰ পৰা তোমালোকৰ এইবাৰো কমন থাকিব। তোমালোকে মোৰ আগৰ ভিডিঅ'বোৰ চালে গম পাই যাবা কমন আছিল নে নাই, তোমালোকে প্ৰমাণ পাই যাবা। ঠিক আছে, তো প্ৰথম ৰচনাখন হৈ গ'ল অসমৰ বানপানী আৰু গৰাখহনীয়া, বা এই এছেখন অন্য এটা নামেদি দিব পাৰে, অসমৰ বানপানী সমস্যা। খতে তোমাৰ প্ৰিয় সাহিত্যিক বা সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা। তাৰপিছত গতে চোৱা অসমৰ প্ৰাকৃতিক সম্পদ, পুথিভঁৰাল, টেলিভিশ্যন বা দূৰদৰ্শন। এইকেইখন এছে যদি তোমালোকে চোৱা, এইকেইখন এছেৰ পৰা তোমালোকৰ এইবাৰ পৰীক্ষাত কমন থাকিব। ঠিক আছে, এছেত তোমালোকৰ বা ৰচনাত তোমালোকৰ 8 মাৰ্কছ থাকিব। নেক্সট পেজত চোৱা, নেক্সট পেজত তোমালোকৰ এখন আবেদন আহিব। যোৱা 2024ত মই পৰীক্ষাৰ এদিন আগত যিখন আবেদন দিছিলোঁ, সেই আবেদনখনেই মোৰ কমন আছিল। তোমালোকে মোৰ ভিডিঅ'ত চালে তোমালোকে পায়ে যাবা। এদিন আগতে দিছিলোঁ, অহাকালি পৰীক্ষা আজি দিছিলোঁ, এনেকুৱা অৱস্থাত দিয়াৰ পিছতো কমন আছিলে। তো এইবাৰ তোমালোকৰ আবেদন চাব লাগিব। আবেদনৰ লগত ভাৱ সম্প্ৰসাৰণ থাকে। ভাৱ সম্প্ৰসাৰণ কৰা তোমালোকে লিখিব নালাগে, কিন্তু ভাৱ সম্প্ৰসাৰণ কৰাও তোমালোকে একেইটা চালে কিন্তু তোমালোকৰ কমন পৰি যাব। কিন্তু তোমালোকে আবেদনখন চাবা। আবেদনখন তোমালোকৰ 4 মাৰ্কছ থাকিব। আবেদনখনত তোমালোকৰ কি বুলি দিব চাই লোৱা, যে অৰ্ধচুটি বিচাৰি। অৰ্ধচুটি মানে 3য় বা 4ৰ্থ পিৰিয়ডৰ পিছত ছুটি বিচাৰিও হ'ব পাৰে, বা ধৰা তোমাৰ ডাইৰেক্ট অৰ্ধচুটি বুলিও দিব পাৰে। 4ৰ্থ পিৰিয়ডৰ পিছত ছুটি বিচাৰি বা 3য় পিৰিয়ডৰ পিছত ছুটি বিচাৰি আবেদন দিব পাৰে, বা 2-3 দিনৰ বাবে বিদ্যালয়ত তুমি উপস্থিত থাকিব পৰা নাছিলা, বা সেই 2-3 দিনৰ বাবে ছুটি বিচাৰি বিদ্যালয়ৰ প্ৰধান শিক্ষক বা অধ্যক্ষলৈ কাৰণ দৰ্শাই এখন আবেদন লিখা। আৰু যিবিলাকে আবেদন নিলিখা ভাৱ সম্প্ৰসাৰণ যদি চাই যোৱা, তেতিয়াহ'লে তোমালোকে ভাৱ সম্প্ৰসাৰণ চাব লাগিব। এইকেইটা চাই লোৱা। লাগি থাকিলে মাগি নাখায়, লাগি থাকিলে মাগি নাখায়, কথাত কটা যায় কথাত বটা পায়, 100 গৰু মাৰিলে বাঘৰৰ মৃত্যু হয়, বা 100 গৰু মাৰিলে বাঘৰো মৰণ, ৰাইজে নখ জোকাৰিলে নৈ বয়। ঠিক আছে, 4 নম্বৰতে দিছোঁ মই তোমালোকক 10 মাৰ্ক তোমালোকৰ হাতৰ মুঠিত আহিব। এই 10 মাৰ্কছ তোমাৰ বৈচিত্ৰ্যময় অসম,
এই বৈচিত্ৰ্যময় অসমৰ পৰা তোমালোকৰ 10 মাৰ্ক থাকিব। ৰচনাখন তোমালোকৰ থাকিব আমাৰ মেট্ৰিক পৰীক্ষাৰ কুৱেশ্যন নাম্বাৰ হয়তো তোমালোকৰ 17 বা 18 হ'ব পাৰে, 18 নাম্বাৰত থাকিব। আৰু আবেদনখন তোমালোকৰ কুৱেশ্যন নাম্বাৰ থাকিব মেট্ৰিক পৰীক্ষাত পেপাৰখনত 17 নাম্বাৰ কুৱেশ্যন, 17 কুৱেশ্যন নাম্বাৰ থাকিব। আৰু বৈচিত্ৰ্যময় অসমৰ পৰা যে 10 মাৰ্ক থাকিব, এইটো আমাৰ গ্ৰুপ এৰ একেবাৰে শেষত, অৰ্থাৎ কুৱেশ্যন নাম্বাৰ তোমালোকৰ বৈচিত্ৰ্যময় অসম হয়তো কুৱেশ্যন নাম্বাৰ 20 হ'ব পাৰে, 20 নম্বৰ কুৱেশ্যন মানত থাকিব। আৰু গ্ৰুপ এৰ এইটোৱে শেষ কুৱেশ্যন হ'ব তোমালোকৰ। তো ইয়াত 10 মাৰ্ক কেনেকৈ দিব তোমালোকৰ? দুটা প্ৰশ্ন দিব। মই ইয়াত 3টা প্ৰশ্ন দিছোঁ, তোমালোকে এই 3টা কুৱেশ্যন চাই ল'বা। এই 3টা কুৱেশ্যন চালে তোমালোকে বৈচিত্ৰ্যময় অসমৰ পৰা গোটেইকেইটা তোমালোকে লিখিব পাৰিবা। কি দিছোঁ প্ৰশ্নকেইটা চাই লোৱা। তোমাৰ দ্ৰুতপাঠত সন্নিৱিষ্ট অসমৰ যিকোনো দুটা জনগোষ্ঠীৰ চমু পৰিচয় দিয়া। দুটাত তোমাৰ 3+3 6 থাকিব। তোমাৰ দ্ৰুতপাঠত সন্নিৱিষ্ট অসমৰ যিকোনো দুটা জনগোষ্ঠীৰ বিশেষভাৱে বৰঙণি যোগোৱা একোজনকৈ ব্যক্তিৰ বিষয়ে চমুকৈ লিখা বা চমুটকা লিখা। এইটোত তোমাৰ 2+2 4 থাকিব, অৰ্থাৎ 6+4 10 হৈয়ে গ'ল। তাৰপিছত গ নম্বৰটো এইটোও পাৰিলে তোমালোকে চাই ল'বা, কাৰণ এই 3টাৰ দুটাহে থাকিব তোমালোকৰ। বৈচিত্ৰ্যময় অসম নামৰ দ্ৰুতপাঠত সন্নিৱিষ্ট অসমৰ যিকোনো দুটা জনগোষ্ঠীৰ উৎসৱ পাৰ্বণ সম্পৰ্কে চমুকৈ লিখা। এই 3টা চালেই তোমালোকৰ বৈচিত্ৰ্যময় অসমৰ পৰা 10 মাৰ্কছটো তোমালোকে কমন পাবা। যদি ইয়াৰ এনচাৰ লাগে তেতিয়াহ'লে তোমালোকে মোক কমেণ্ট কৰিবা, মই তোমালোকক দি দিম, ঠিক আছে। নেক্সট 5 নম্বৰতে চোৱা, চমুটকা লিখা। কবিতাৰ ফালৰ পৰা তোমালোকৰ চমুটকা আহিব। নেক্সট তোমালোকে চোৱা, তোমালোকৰ কবিতা খণ্ডৰ পৰা এটা চমুটকা আহিব। যোৱা বছৰ 2024তো মোৰ এই চমুটকাটো মাত্ৰ এটা লিখিব লাগে, 2 মাৰ্কছ থাকে, 2 নম্বৰটো মোৰ কমন আছিলে। তো এইবাৰ তোমালোকে এইকেইটা চমুটকা চালে হৈ যাব। ব্ৰজাৱলী ভাষা, আজান ফকীৰ, জিকিৰ, বৰগীত, এই চমুটকাকেইটা চালেই তোমালোকে কবিতাৰ পৰা যে তোমালোকৰ চমুটকা দিব সেইটো তোমালোকৰ কমন হৈ যাব, ঠিক আছে। নেক্সট আমাৰ কি আছে চোৱা। নেক্সট তোমালোকে চাব লাগিব এইটো চোৱা, 6 নম্বৰটো চোৱা, চমুটকা লিখা যিকোনো এটা গদ্যৰ পৰা। এইটো আমাৰ প্ৰ'জ ছেকশ্যনৰ পৰাও চমুটকা এটা দিয়ে। জুবিন গাৰ্গ, অংগৰাগ পাপন মহন্ত, উইলিয়াম শ্বেক্সপিয়াৰ, ঠিক আছে। এইটো 2 মাৰ্কছ থাকিব এইটোতো। তাৰে পিছত চোৱা, এই কুৱেশ্যনটো তোমালোকে এইবাৰ চাবা, বৰগীতৰ 3টা লক্ষণ উল্লেখ কৰা, খুব ইম্পৰ্টেণ্ট হয় এইবাৰ এইটো, ঠিক আছে। তো এইখিনি মই তোমালোকৰ গ্ৰুপ এৰ আছিলে। এতিয়া গ্ৰুপ বিত চোৱা, তোমালোকে গ্ৰুপ বিটো কেইটামান কুৱেশ্যন তোমালোকৰ ইম্পৰ্টেণ্ট কুৱেশ্যন, কমন থকা কুৱেশ্যন মই দি দিছোঁ গ্ৰুপ বিৰ পৰা। গ্ৰুপ বিত কি চাব লাগিব চাই লোৱা এবাৰ। ধৰ ঝাৰু ধৰ ভাই কবিতাটোৰ মূল ভাৱ বা সাৰাংশ লিখা, 4 মাৰ্কছ। চমুটকা লিখা যিকোনো এটা 2 মাৰ্কছ থাকিব। চাণক্য, পাণিনি, তক্ষশিলা বিশ্ববিদ্যালয়, নালন্দা বিশ্ববিদ্যালয়, তলৰ যিকোনো দুটা শব্দৰ আধুনিক ৰূপ লিখা। বিগুটীয়া, মই, চক্ষু, আচি, হাৰলি, তাচম্বা, খেৰি, পোহাইল, হন্তে, চৌপৰ, সোমৰন্তে, তলত দিয়া যিকোনো দুটা ছন্দৰ সূত্ৰ লিখি উদাহৰণ দিয়া। এইটো পেপাৰৰ একেবাৰে শেষত তোমালোকৰ থাকিব, 4 মাৰ্কছ থাকিব। কি দিলোঁ চোৱা, পদ বা পয়াৰ ছন্দ, ছবি, মিতাক্ষৰ ছন্দ, দুলৰী ছন্দ। তো এইকেইটা তোমালোকে চাবা। এই পেপাৰখনত, এই প্ৰেক্টিছ পেপাৰখনত অতি কমেও তোমালোকৰ 40ৰ পৰা 45 মাৰ্কছ তোমালোকৰ কমন থাকিব। আৰু ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত মই তোমালোকক গ্ৰুপ ছেকশ্যনত, গ্ৰুপ হিচাপে গ্ৰুপ এৰ পৰা আৰু গ্ৰুপ বিৰ পৰা তোমালোকক আৰু কেইটামান দৰকাৰী প্ৰশ্ন দি দিম, সেইকেইটাও তোমালোকে ভালদৰে চাবা। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ পাহৰি নাযাবা। আজিলৈ ইমানতে সামৰণি মাৰিলোঁ, ধন্যবাদ।